একালৰ বৃন্দাবন একালত পৰেচন মই বৰ্তমান উপস্থিত আছোঁ গোলাঘাট জিলাৰ এই দাবিডুবি অঞ্চলত আৰু এই দাবিডুবিত 1979 চনতে স্থাপন কৰা শহীদ কুশল কোঁৱৰ সমবায় সূতাকলৰ চৌহদত আৰু মোৰ সহযোগীয়ে সামগ্ৰিক পৰিৱেশ দেখুৱাব শহীদ কুশল কোঁৱৰ সমবায় সূতাকলৰ বৰ্তমান অৱস্থাত মোৰ সহযোগীয়ে দেখুৱাইছে এনেদৰে 1979 চনতে স্থাপন কৰা কুশল কোঁৱৰ সমবায় সূতাকলৰ এয়া দৃশ্য হাবি জংঘলে এক পৰিপূৰ্ণ এক অঞ্চল হৈছে ইয়াত আমাৰ দ্বিতীয় স্ক্ৰীণত আপোনালোকে দেখি থকা ভিজুৱেলখিনি নিশ্চয় প্ৰত্যক্ষ কৰিব এয়া কুশল কোঁৱৰ সূতাকলৰ দৃশ্য এনেদৰে 1979 চনত স্থাপন কৰা এই কুশল কোঁৱৰ সূতাকলৰ এয়া দুৰৱস্থা এটা কথা উল্লেখ কৰিব লাগিব কিন্তু 656 বিঘা মাটিৰে এই সূতাকল স্থাপন কৰা হৈছিল আৰু কালক্ৰমত 1993 চনত তেতিয়াৰ তদানীতন মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ প্ৰয়াত হিতেশ্বৰ শইকীয়াৰ দিনতে এই সূতাকল বন্ধ হৈছিল আৰু তেতিয়াৰ পৰাই কিন্তু এনেদৰে বন্ধ হোৱাৰ পৰিপ্ৰেক্ষিতত এনেদৰে সামগ্ৰিক অঞ্চলটি হাবিৰে পৰিপূৰ্ণ হয় আৰু বৰ্তমানে ইয়াত 400 বিঘা এই সূতাকলৰ 656 বিঘাৰ মাটিৰ 400 বিঘা মাটি নুমলীগড় সুধাৰণ কৰ্তৃপক্ষই অধিগ্ৰহণ কৰিছে তেখেতসকলে বেপ প্ৰজেক্টৰ কাৰণে অধিগ্ৰহণ কৰিছে আৰু এই সূতাকলটিত বৰ্তমান 7 লোকে বিনা বেতনৰে তেখেতসকলে এই সূতাকলটিক ৰক্ষণাবেক্ষণৰ দায়িত্বত আছে তেখেতসকলৰ নিজৰ জীৱনক তুষ্ট জ্ঞান কৰি তেখেতসকলে এডাল লাখুটিৰে এই বৃহত্তৰ অঞ্চলটো তেখেতসকলে পহৰা দি ৰাখিছে যাৰ কাৰণে এখন এই সূতাকলটিৰ এটা কোনো এটা এপদ এটা বস্তু এপদ বস্তু তেখেতসকলে ক্ষতি হ'ব দিয়া নাই এনেদৰে সুন্দৰভাৱে তেখেতে ৰাখিছে কিন্তু এই ক্ষেত্ৰত অসম চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰি কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয় কিন্তু এটা কথা আমি উল্লেখ কৰিব লাগিব এই 7 কৰ্মচাৰীয়ে বিনা বেতনৰে তেখেতসকলৰ এই সূতাকলি ৰক্ষণাবেক্ষণ দি আছে এই সূতাকলত ৰক্ষণাবেক্ষণ দিয়া এজন কৰ্মচাৰী আমাৰ লগত আছে তেখেতৰ পৰা পোনে পোনে জানিবলৈ চেষ্টা কৰিম অসম লাইভ 24 তৰফৰ পৰা আপোনাক স্বাগতম জনাইছোঁ এটা আপোনাৰ পৰা জানিব বিচাৰিম যে 1979 চনত স্থাপন কৰা এই কুশল কোঁৱৰ সমবায় সূতাকলটো আৰু বিগত সময়ত 93 চনত এই মৃতপ্ৰায় অৱস্থাত থকা সূতাকলটো আপোনালোকে আজিও কিন্তু পহৰা দি আছে আপোনালোকে ইয়াৰ পৰা কিবা বেতন পাইছেনে এতিয়া আগত অলপ পাইছিলোঁ কিন্তু এতিয়া 10 বছৰ হ'ল 1 টকাও পইচা পোৱা নাই আৰু আমাৰ পানীত ধান ওচৰা অৱস্থা হৈছে এতিয়া আমাৰ খোৱা বোৱা কিমান কষ্ট হৈছে ল'ৰা ছোৱালী পঢ়া শুনা বেমাৰ আজাৰ এইবিলাক আমি বহুত কষ্টত ভুগিছোঁ কিন্তু তথাপি আমি বস্তুটো ৰখি থৈছোঁ এটা চৰকাৰৰ বস্তুৰ কোটি কোটি টকাৰ সম্পত্তি ৰখি থৈছোঁ আৰু আমি এনেকৈ হৈছোঁ যে এৰিবও নোৱাৰোঁ ধৰিবও নোৱাৰা হৈ গৈছোঁ সেইধৰণে আমি বস্তুটো ৰখি থৈছোঁ আৰু আপোনালোকে কিমানজন কৰ্মচাৰীয়ে এই পঢ়াৰ দায়িত্বত আছে আমি 7 আছোঁ আমাৰ ইনচাৰ্জ এজন আছে আৰু 6 ডিউটিৱালা আছোঁ ডিউটি কৰি আছোঁ আপোনালোকে প্ৰতিদিনা এই সূতাকলৰ দায়িত্বত থাকে প্ৰত্যেক দিনা আমি ডিউটি কৰোঁ ৰাতি দিনত 8টাৰ পৰা গধূলি 4:30লৈকে এজন থাকে আৰু 4:30ৰ পৰা 2 12টালৈকে 12টাৰ পৰা আকৌ 3 থাকে ৰাতিপুৱা 8টালৈকে সেই তেনেকুৱা ধৰণে ৰটেশ্যন হৈ পেলাই ডিউটি কৰি থাকে আপোনালোকে আজি 10 বছৰে যে বিনা বেতনৰে এই সূতাকলটো ৰক্ষণাবেক্ষণ দি আছে আপোনালোকৰ পৰিয়াল আছে পৰিয়াল পোহপাল দিয়াৰ ক্ষেত্ৰত বা বেমাৰ আজাৰৰ ক্ষেত্ৰত ল'ৰা ছোৱালী পঢ়োৱাৰ ক্ষেত্ৰত আপোনালোকৰ কেনেদৰে সমস্যাৰ সন্মুখীন আমাৰ বহুত ধৰণৰ সমস্যাৰ সন্মুখীন হৈছোঁ যেনেদৰে আমি দিনটো যিদিনা ডিউটি নাথাকে হাজিৰা কৰিবলৈ যাওঁ হাজিৰা কৰি পেলাই যেনেকৈ ল'ৰা ছোৱালী পোহপাল দিছোঁ কিন্তু পঢ়াব লিখাবৰ কাৰণে উপায় নাইকিয়া হৈ গৈছে ল'ৰা ছোৱালী পঢ়া শুনা বৰবাদ হৈ গৈছে বেমাৰ আজাৰ এইবিলাক হয় তেখেতসকলে উল্লেখ কৰিছে যে তেখেতসকলৰ প্ৰত্যেকৰ জনে এটা এটা পৰিয়াল আছে আৰু এই পৰিয়ালসমূহৰ ভৰণ পোষণ দিয়াৰ ক্ষেত্ৰত তেখেতসকলে কিন্তু বৃহৎ সমস্যাৰ সন্মুখীন হৈছে তেখেতসকলৰ সতি সন্তান আছে সেই সতি সন্তানসকলৰ পঢ়াৰ ক্ষেত্ৰত চিকিৎসাৰ ক্ষেত্ৰত বহু সমস্যাৰ সন্মুখীন হৈছে তেখেতসকলে ইয়াত নিজৰ কৰ্তব্য পালন কৰাৰ লগতেও তেখেতসকলে আজৰি সময় যি সময়ত তেখেতসকলে আজৰি পায় সেই সময়ত তেখেতসকলে হাজিৰা কৰি তেখেতসকলে পৰিয়াল পোহপাল দি আহিছে কিন্তু এই ক্ষেত্ৰত অসম চৰকাৰে এই সকল দুৰ্ভগীয়া ব্যক্তি
এই সকল দুর্ভোগীয়া পহাৰদৰিক অনাগত দিনত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব কিন্তু লক্ষণীয়।